দলত থাকি দুই চাৰিজন পাঁচজনে যদি দলত বিক্ষোভেই নকৰে তেন্তে দল কেনেকে চলিব? ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কৈছে তেখেতে পৌৰ নিৰ্বাচনত তেখেতৰ কোনোবা দলীয় কৰ্মীয়ে টিকেট পোৱা নোপোৱালৈ শুভচ্ছাকে কৈছে। এই কথাটো যদি অতুল বৰা ডাঙৰীয়াই কলে হয় বা কেশৱ মহন্ত ডাঙৰীয়াই কলে হয় তেতিয়াহলে আমাৰ এইটো চিন্তাৰ বিষয়। আৰু আঞ্চলিকতাবাদৰ ওপৰত যদি ৰাইজে বিশ্বাসেই কৰিলে হয় তে আঞ্চলিকতাবাদটো কেইবাবাৰো প্ৰত্যাখ্যান কৰিছে অসমত। আজি লোৱা বিশটা বছৰ তেওঁ আঞ্চলিকতাবাদক প্ৰত্যাখ্যান কৰিছে। ফণীভূষণ চৌধুৰী ডাঙৰীয়া এজন জ্যেষ্ঠ নেতা, তেখেতে এটা দলত আছে বা তেখেতে সেই দলটোৰ ভাৰতীয় জনতা পাৰ্টিৰ লগত মিত্ৰতা চলি আছে। এই সময়ত তেখেতে এনেধৰণৰ কি কৈছে মই বুজিব পৰা নাই কথাটো, কিন্তু এটা কথা আপুনি সঠিক নিশ্চিত হৈ থাকক, আঞ্চলিকতাবাদৰ প্ৰয়োজন আছে আৰু আঞ্চলিকতাবাদৰ প্ৰাসংগিকতা আছে কাৰণেই ৰাষ্ট্ৰীয়তাবাদী দলসমূহে আঞ্চলিকতাবাদৰ লগত সদায় মিত্ৰতা কৰে। সেইকাৰণে অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ লগত ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰতা আছিলে। আজি আমি আমাৰ একাধিক আসন থকাৰ পাছতো আমি আঞ্চলিকতাবাদক সন্মান জনাই ভাৰতীয় জনতা পাৰ্টিয়ে তেওঁলোকৰ লগত মিত্ৰতা কৰি চলি আছে। আৰু মই ভাবোঁ এইটো এটা পৌৰ নিৰ্বাচন কেন্দ্ৰিক কথা, যিটো কথা আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কৈছে তেখেতে পৌৰ নিৰ্বাচনত তেখেতৰ কোনোবা দলীয় কৰ্মীয়ে টিকেট পোৱা নোপোৱালৈ শুভচ্ছাকে কৈছে, কিন্তু মই নাভাবোঁ যে এইটো এটা পাৰ্মানেণ্টলি কৈছে। এই কথাটো যদি অতুল বৰা ডাঙৰীয়াই কলে হয় বা কেশৱ মহন্ত ডাঙৰীয়াই কলে হয় তেতিয়াহলে আমাৰ এইটো চিন্তাৰ বিষয়। আৰু আপুনি জানে অসম গণ পৰিষদৰ মোৰ নিজৰ সমষ্টি বহমপুৰ এটা গড় আছিলে অসম গণ পৰিষদৰ। আজি ইয়াত আমি অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টিয়ে মিলি পেলাই কি সুন্দৰভাৱে আমি ছিট শ্বেয়াৰিং কৰি কৈছোঁ, কোনো নেতাৰতো অসন্তুষ্টি নাই। সেইকাৰণে এনেকুৱা ধৰণৰ কথাবিলাক ইলেকশ্যনৰ সময়ত আহে আৰু এইটো প্ৰাসংগিকতা একেবাৰে নাই। আৰু আঞ্চলিকতাবাদৰ ওপৰত যদি ৰাইজে বিশ্বাসেই কৰিলে হয় তে আঞ্চলিকতাবাদটো কেইবাবাৰো প্ৰত্যাখ্যান কৰিছে অসমত। আজি লোৱা বিশটা বছৰ তেওঁ আঞ্চলিকতাবাদক প্ৰত্যাখ্যান কৰিছে। সৰুৰ পৰা আঞ্চলিকতাবাদটো সদায় একত্ৰিত হয়। যোৱাবাৰ ইলেকশ্যনতো আপুনি দেখিছে গোটেই চবটো একেলগে মিলি কৰিছে। এতিয়া আপুনি কোন ক্ষেত্ৰত কয়, এতিয়া সৰুৰ পৰা আঞ্চলিকতাবাদী দল গোটেই ভাৰতবৰ্ষতে একত্ৰিত কৰি কংগ্ৰেছে চেষ্টা চলাইছিলে, কংগ্ৰেছেতো নোৱাৰিলে। সেইকাৰণে এইবিলাক কোৱাৰ কথা, কাৰণ কৰিব পাৰিলে চবেই কৰি দেখুৱালেই হয়। সেইকাৰণে কোৱাৰ কথা আৰু এইটো কথা আমি বিশেষ গুৰুত্বও এইকাৰণে দিয়া নাই, কাৰণ নিৰ্বাচনৰ সময়ত মানুহৰ ক্ষোভ থাকে আৰু এইটো পৌৰ নিৰ্বাচন কেন্দ্ৰিক বহুত ধৰক ক'ৰবাত ছিট পোৱা নাই বা ছিট পোৱা নাই কাৰণে তেখেতসকলৰ কৰ্মীসকলকো ৰাখিব লাগিব। সেইকাৰণে দলীয় দায়িত্বত থকা মানুহসকলে কৈয়ে এইটো আছে বা ৰাইজে তেওঁলোকক সমৰ্থন কৰিছে। ভাৰতবৰ্ষত ৰাষ্ট্ৰীয়তাবাদী যিসমূহ পাৰ্টি আছে তেওঁলোকে জেগা বিশেষে আঞ্চলিকতাবাদৰ লগত সদায় মিত্ৰতা কৰিছে আৰু এইটো আঞ্চলিকতাবাদৰ প্ৰাসংগিকতা কিছুমান জেগা ভিত্তিক খুব কম ভিত্তিক হৈ আহিছে। লাহে লাহে আপুনি দেখিছে প্ৰায়বিলাক জেগাতে প্ৰত্যাখ্যান হৈ আহিছে। ইউ পি নিচিনা জেগাত ভাৰতীয় জনতা পাৰ্টিয়ে যোৱাবাৰ একক সংখ্যাগরিষ্ঠতা পাইছিলে, এইবাৰ চাব 10 তাৰিখে ইউ পি নিৰ্বাচনত আৰু বেছি সংখ্যাত ভাৰতীয় জনতা পাৰ্টি জয়যুক্ত কৰিব। ইয়াৰ মতলব এইটোৱেই যে মানুহৰ আঞ্চলিকতাবাদৰ প্ৰতি মানুহৰ লাহে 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 যিটো তেওঁলোকৰ যিটো নিষ্ঠা এই নিষ্ঠাটো কমি গৈছে। প্ৰত্যেক দলতে থাকে, ভাৰতীয় জনতা পাৰ্টিটো বহুতে যদি টিকেট নাপায় তেওঁলোকে খুবত কয় আমি ভাৰতীয় জনতা পাৰ্টি এৰি গুচি যাম, পাৰ্টি কিমান দিন কাম কৰিলোঁ এবাৰ আমি ইলেকশ্যনৰ শিক্ষা দিম, কেনেকুৱাটো শিক্ষা দিয়াতো এজনো মই দেখা নাই যিজনে আজিলৈকে ছাকচেছ হৈছে। কাৰণ এইবিলাক থাকেই, এতিয়া পৌৰ নিৰ্বাচনত তেখেতে টিকেট যিখিনি আসন বিচাৰিছিলে আসনখিনি পোৱা নাই, সেইকাৰণে আসন নোপোৱাৰ ক্ষোভত বা মন্ত্ৰিত্ব নোপোৱাৰ ক্ষোভত তেখেতে ক'ব পাৰে, কিন্তু এইটো দলীয় ডিচিশ্যন নহয় তেখেতসকলৰ, কাৰণ দলত থাকেই দুই চাৰিজন পাঁচজনে যদি দলত বিক্ষোভেই নকৰে তেন্তে দল কেনেকৈ চলিব?